ধন্যবাদ নীলোৎপল বৰা। অসমত অমিক্ৰণৰ সংক্ৰমণ হৈছে, অমিক্ৰণত আক্ৰান্ত হৈছে অসমৰ দুজন লোক। অমিক্ৰণত আক্ৰান্ত হৈছে সোণাপুৰৰ ৰোহন দাস, মেঘালয়ত অমিক্ৰণত আক্ৰান্ত হৈছিল ৰোহন। বৰ্তমান ৰোহনৰ অমিক্ৰণৰ ফলাফল নিগেটিভ আহিছে। ওজাৰ মহম্মদ মামুদ হুছেইনো আক্ৰান্ত হৈছে অমিক্ৰণত, ছৌদি আৰৱৰ পৰা আহিছিল মামুদ হুছেইন। সংবাদমেল যোগে জনাইছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে, গ্ৰন্থমেলাত কোভিড প্ৰটকল পালনৰ ক্ষেত্ৰত কঠোৰ নিৰ্দেশনাও জাৰি কৰা হৈছে। এই মুহূৰ্তৰ শেহতীয়া খবৰ জনাম এয়া, অসমত অমিক্ৰণৰ সংক্ৰমণ হৈছে, অমিক্ৰণত আক্ৰান্ত হৈছে অসমৰ দুজন, তাৰে এজন কিশোৰ। সোণাপুৰৰ ৰোহন দাস সেইগৰাকী, মেঘালয়ত অমিক্ৰণত আক্ৰান্ত হৈছিল ৰোহন। বৰ্তমান ৰোহনৰ অমিক্ৰণৰ ফলাফল নিগেটিভ। হোজাৰ মহম্মদ মামুদ হুছেইনো আক্ৰান্ত হৈছে অমিক্ৰণত, ছৌদি আৰৱৰ পৰা আহিছিল এই মামুদ হুছেইন। এই কথা সংবাদমেল যোগে জনাইছে স্বাস্থ্যমন্ত্ৰীয়ে। গ্ৰন্থমেলাটো কোভিড প্ৰটকল পালনৰ ক্ষেত্ৰত কঠোৰ নিৰ্দেশনা জাৰি কৰিছে স্বাস্থ্য বিভাগে। শ্বিলঙত এটা অমিক্ৰণ হৈছে, অসমৰ মানুহ, তেওঁ অসমলৈ ঘূৰি আহিছে, আৰু এজন হোজাইৰ ব্যক্তি, তেখেতৰ অসমতে তেওঁৰ যোৰহাটৰ নিষ্টৰ পৰা আমাৰ ৰিপৰ্ট পাইছোঁ আজি, সেইটো হৈছে এজনৰ অমিক্ৰণ। আৰু ইয়াৰ ভিতৰত এতিয়ালৈকে বিদেশ ভ্ৰমণকাৰী 1 ডিচেম্বৰৰ পৰা, মানে আমি যিটো যোৱা ইয়াৰ আগৰ SOPখন দিছিলোঁ যে মানে আন্তঃৰাষ্ট্ৰীয় ভ্ৰমণকাৰীক আমি লক্ষ্য ৰাখিম আৰু চেম্পল টেষ্টিং কৰিম, তেওঁলোকক আইচলেশ্যনত ৰাখিম, তেওঁলোকৰ নিগেটিভ হ'লেও আইচলেশ্যনত ৰাখিম। তেনেকুৱা এতিয়ালৈকে আমাৰ ইয়ালৈ যোৱা 4 জানুৱাৰী তাৰিখলৈকে 3,198 ব্যক্তি আহিছে, আৰু 3,198 যি বিদেশ ভ্ৰমণকাৰী, তেওঁলোকক আমি, এই যাত্ৰীসকলক আমি ঠিক তেনেধৰণে যিখিনি ব্যৱস্থা ল'ব লাগে আমি লৈছোঁ, কিন্তু তাৰে কেৱল 52 পজিটিভ পাইছোঁ, আৰু 52 পজিটিভৰ ভিতৰত এগৰাকীক আমি অমিক্ৰণ পালোঁ আজি। গ্ৰন্থমেলাৰ ক্ষেত্ৰত আজি আমি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন, পুলিচ এডমিনিষ্ট্ৰেশ্যনক কোৱা আছে যে আজিৰ পৰা যাতে তেওঁলোকে এটা ছিষ্টেমত, তাত মানে এণ্ট্ৰি হয় ছিষ্টেমত, যাতে মানুহে মাস্ক পিন্ধি যায়, চেনিটাইজাৰ লয়, সকলো কথা আজি সম্পূৰ্ণভাৱে, যদি এইকেইদিন বলবৎ হোৱা নাছিল আজি বলবৎ হৈছে। বিহুৰ উৰুকাটো আৰু আমি অহাকালিৰ পিছতহে ক'ব পাৰিম, অহাকালিৰ পিছত আমাৰ ট্ৰেণ্ডটো গোটেই চাই পেলাই কি হ'ব।